नमस्कार बंधु बान्धवी आपनक मोर चेनेल स्वागत बंधु बान्धवी भगवान श्रीकृष्ण जन्माष्टमी तीनटा काम अवश्य यार फलत भगवान श्रीकृष्ण आशीर्वाद आपनार ऊपर सर्वदाय थाकिब तारे दुटामान कथा लई आपनालोकर ऊर उपस्थित होइछो बंधु बान्धवी भगवान श्रीकृष्ण जन्माष्टमी 30 आगस्त सोमवारे অসমীয়া ভাদ মাহৰ 13 তাৰিখে পৰিছে। এই দিনটিৰ বিশেষ মহত্ব আছে। এই ভাদ মাহৰ শুক্ল পক্ষৰ অষ্টমী তিথি ৰোহিণী নক্ষত্ৰ ৰাতি 12 বজাত বহুদেৱ আৰু দৈৱকী অষ্টম সন্তান ৰূপে প্ৰভু শ্ৰীকৃষ্ণ এই ধৰাধামলৈ আহিছিল সমগ্ৰ পৃথিৱীতেই কৃপা দৃষ্টি ৰখাবলৈ ভগৱান শ্ৰীকৃষ্ণৰ চৰণতে এই শুভ পবিত্ৰ দিনটিত নিজৰ মনটোক অৰ্পণ কৰাটো উচিত। এই দিনটিত সকলো ভক্তৰে প্ৰাণত তেওঁ বিৰাজমান কৰি থাকে। গতিকে জানো আহক এই পবিত্ৰ দিনটিত কি কাম কৰিলে ভগৱান শ্ৰীকৃষ্ণৰ আশীৰ্বাদ প্ৰাপ্ত কৰিব পৰা যায়। এক নম্বৰতে এই পবিত্ৰ দিনটিত উপবাসে থাকি ভগৱান শ্ৰীকৃষ্ণক পূজা প্ৰাৰ্থনা কৰিলে তেওঁ অত্যন্ত প্ৰসন্ন হয় আৰু ভক্তক দুহাত ভৰি আশীৰ্বাদ প্ৰদান কৰে। আৰু এইটো কথা মনত ৰাখিব ভগৱান শ্ৰীকৃষ্ণক পূজা কৰাৰ সময়ত তুলসী পাত নিদিয়াকৈ কেতিয়াও নাথাকিব, কাৰণ ভগৱান শ্ৰীকৃষ্ণ তুলসী পাত অত্যন্ত প্ৰিয়। গতিকে এই পূজাত তুলসী পাত অৱশ্যে ৰাখিব, নহলে ভগৱান শ্ৰীকৃষ্ণ ৰুষ্ট হয় আৰু আপোনাৰ ওপৰত অসন্তুষ্ট থাকিব। দুই নম্বৰতে এই পবিত্ৰ দিনটিত অসহায় লোকক আপোনাৰ সাধ্য অনুসাৰে দান কৰিলে অত্যন্ত মংগল হয়। এনে কৰিলে ভগৱান শ্ৰীকৃষ্ণ সন্তুষ্ট থাকে আৰু তেওঁৰ কৃপা আপোনাৰ লগত সৰ্বদাই থাকিব। তিনি নম্বৰতে এই পবিত্ৰ দিনটিত মনত শ্ৰদ্ধা আৰু ভক্তি ৰাখি মন শান্ত কৰি ভগৱান শ্ৰীকৃষ্ণৰ নাম গুণ জপ কৰিলে অত্যন্ত মংগল বুলি কোৱা হয়। এনে কৰিলে ভগৱান শ্ৰীকৃষ্ণ সন্তুষ্ট হয় আৰু তেওঁৰ গুণানুকীৰ্তন কৰিব পাৰিলে অত্যন্ত মংগল হয়। এনে কৰিলে ভগৱান শ্ৰীকৃষ্ণৰ আশীৰ্বাদ আপোনাৰ ওপৰত সৰ্বদাই থাকিব।